নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বহুদিনৰ মূৰত লং ভিডিঅ' দিব ওলাইছোঁ, যিহেতু শ্বৰ্ট ভিডিঅ'বোৰ দি থকা হৈছে। আপোনালোকেও চাই আছে আৰু নতুন নতুন প্ৰডাক্টবোৰ আপোনালোকে পাৰ্চেছ কৰি আছে, ভাল পাইছে। বহুতৰ কিন্তু ৰিকুৱেষ্ট আছিলে যে আপুনি লং ভিডিঅ' কিয় দিয়া নাই, লং ভিডিঅ'ৰ বাবে ৰখি আছোঁ। সেইবাবে আপোনালোক যিসকলে লং ভিডিঅ' ৰখি আছিলে আপোনালোকৰ কাৰণে আজি লং ভিডিঅ' এটা লৈ আহিছোঁ। বহুত দীঘলীয়া নকৰোঁ, যিমান পাৰোঁ সোনকালে দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। যিসকল নতুন ভিউৱাৰ হয় তেওঁলোকক জনাইছোঁ মই এই ভিডিঅ'ৰ জৰিয়তে জুৱেলাৰী, বেগৰ কালেকশ্যন, কাপোৰৰ কালেকশ্যন দেখুৱাবৰ কাৰণে চেষ্টা কৰোঁ। ৰিজনেবল প্ৰাইজত আপোনালোকে বস্তুসমূহ ল'ব পাৰিব। আহক আজিও নতুন নতুন কি কালেকশ্যন আহিছে সেইবোৰ দেখুৱাই দিম। লগতে আপোনালোকে বস্তুসমূহ ল'বৰ কাৰণে অনলাইন পে'মেণ্ট কৰিব লাগিব, কেছ অন ডেলিভাৰী নহ'ব। প্ৰডাক্টটোৰ স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব, আপোনালোকক গোটেইখিনি ডিটেইলছ দিয়া হ'ব। আহক এতিয়া প্ৰথম ডিজাইনটো দেখুৱাব ওলাইছোঁ। প্ৰথম যিহেতু বৰ্তমান বহুত গৰম পৰিছে আৰু তেনেকুৱা বিয়াও বৰ্তমান শেষেই হৈছে, তথাপিও যদি আপোনালোকে ৰিজনেবল প্ৰাইজ এটা প্ৰডাক্ট এটা লৈ থ'ম বুলি ভাবিছে অফাৰ প্ৰাইজত, তেতিয়া লৈ ল'ব পাৰিব। প্ৰথমতে এই লটাছ ডিজাইনটো দেখুৱাইছোঁ, গ্লাছ বিটছৰ কাম কৰা আছে। বেক চাইডে টাৰ্চেল থাকিব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। বেক চাইডটো দেখুৱাই দিছোঁ, ইয়েৰিংছ থাকিব টপত। বহুতে টপ ইয়েৰিংছটো বিচাৰে, টপ ভাল পায়, সেইবাবে আপোনালোকৰ কাৰণে এইটো প্ৰডাক্ট বিৰাট ভাল হ'ব। আৰু প্ৰাইচটো দিয়া গৈছে মাত্ৰ 399ত, 399 টকাতে ল'ব পাৰিব। একদম অফাৰ প্ৰাইজত আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। অনলি 399, একদম অফাৰ প্ৰাইজত দিয়া গৈছে। কাৰণ বিহুৰ টাইমত কেতিয়াবা ইমান বেছি ষ্টক আমি বনাব দিয়া যায়, সেইবোৰ আহোঁতে প্ৰায় বিহু শেষেই হ'ব হয়। সেইকাৰণে আপোনালোকক সেইটো অফাৰ মূল্যত দিয়া গৈছে, নহ'লে আপোনালোকে এইবোৰ যথেষ্টখিনি দামত ল'ব লগা হ'ল। যদি ভাল লাগিছে নেক্সট বিহু বা বিয়াৰ কাৰণে আপোনালোকে লৈ থ'ব পাৰিব। যিহেতু অকেজনবোৰ আহিয়ে থাকে, তাতে পিন্ধিবৰ কাৰণে আজিকালি এটা প্ৰডাক্ট পিন্ধাৰ পিছত নেক্সট পিন্ধিব মন নাযায়, তেনেকৈ লৈ থ'ব পাৰিব। অনলি 3 কালাৰটো ভাল লাগে আপোনালোকৰ, ব্লু কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট কালাৰটো দেখুৱাইছোঁ, গ্ৰীণ কালাৰত আছে। গ্ৰীণটো যিহেতু পূৰা ট্ৰেণ্ডিং কালাৰ হয়, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। খুবেই ধুনীয়া কালেকশ্যন এটা, একদম ৰিজনেবল প্ৰাইজত আপোনালোকে পাই আছে। অনলি 399ত পাই আছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। শ্বপত আহিব বিচাৰিলেও আহিব পাৰিব। মোৰ শ্বপখন যিহেতু মঙলদৈত আছে, যিসকল মঙলদৈবাসী বা তাৰ ওচৰ পাজৰখন মঙলদৈলৈ আহি ল'ব পাৰিব। মঙলদৈ LNB ৰোড ওচৰতে নতুন খাডেন্সখন আছে, আছাম অপ্টিকেল আইলেণ্ড ইলেক্ট্ৰিকেলৰ লগতে মোৰ দোকানখন হয়। আপোনালোকে আহিলে দেখাই পাব। হাইৱেৰে আহিলে হাইৱেৰ পৰা LNB ৰোডলৈ যিখিনি খোজকাঢ়ি আহিব পৰা ডিষ্টেঞ্চত মোৰ শ্বপখন। আহিব, শ্বপতো এবাৰ ভিজিট কৰিব। কিছুমান বস্তু ভিডিঅ' দেখা নপৰে, সেইখিনি আপোনালোকে অফলাইন আহিও লৈ ল'ব পাৰিব। নেক্সট আৰু এটা অফাৰ দিব ওলাইছোঁ। এইটো চাওক, খুব ধুনীয়া মচুৰ শ্বেড হয়, য'ত নেকি আপোনালোকে আগতে এইটো লাভ কৰি আছিলে। মই প্ৰাইচটো জনাই দিম বাৰু, তাৰ আগতে প্ৰডাক্টখিনি কি হয় দেখুৱাই দিছোঁ। ধুনীয়া এযোৰ ইয়েৰিংছ থাকিব, একদম ৰিয়েল গল্ডজন লগা মচুৰ শ্বেড হয়। ডিজাইনটো থাকিব, যথেষ্টখিনি ষ্টক আহিছে, বহুতেই ল'ব পাৰিব। ৰিজনেবল প্ৰাইচ আৰু একদম অফাৰ মূল্য দি দিম আপোনালোকক। এই কমপ্লিট ছেটটোৰ লগত আপোনালোকে উপহাৰ হিচাপে এয়া ৰিয়েল গল্ড যেন লগা, একদম ৰিয়েল গল্ডৰ নিচিনা পাব। ফিংগাৰিং এটা লগত দিয়া হ'ব, গিফ্ট দিয়া হ'ব ফিংগাৰিং এটা। ডিজাইন বেলেগ বেলেগ হ'ব, কাৰণ প্ৰত্যেকটোৰে ডিজাইনবোৰ বেলেগ বেলেগ হয়, যিহেতু ডিজাইন বেলেগ বেলেগ হ'ব। সেইটো আমাৰ ফালৰ পৰা যিকোনো এটা ফিংগাৰিং উপহাৰ দিয়া হ'ব। আৰু এই ছেটটো কমপ্লিট ছেটটো লগত এটা ফিংগাৰিং উপহাৰ হিচাপত পাব মাত্ৰ 350 টকাত। যিহেতু ছেটটোৰ প্ৰাইচটোৱেই 350 বহুত আগতেই আছিলে, বৰ্তমানটো আৰু দাম বাঢ়ি গৈছে 350ৰ ওপৰত, কিন্তু আমি এইটো 350 লগত এটা ফিংগাৰিঙো আপোনালোকক উপহাৰ হিচাপে দিছোঁ। এইটো একদম অফাৰ হয়, কাৰণ বিহু এণ্ডিং অফাৰ দিয়া গৈছে আপোনালোকক। এনেকুৱা ধৰণৰ ফিংগাৰিংবোৰ উপহাৰ হিচাপে দিয়া হ'ব, লগত এনেকুৱা এটা ছেট পাব। কমপ্লিট ছেট থাকিব, ইয়েৰিংছ আৰু মচুৰ চেইনডালৰ সৈতে পাব। 18 ইঞ্চি চেইন থাকিব আৰু এইটো ৰিয়েল গল্ড যেন লগা ফিংগাৰিং অনলি 350ত পাব। যদি ছিংগল লৈ শ্বিপিং এক্সট্ৰা পৰিব 50 ৰুপিজ। যদি দুটা বা তিনিটা লয় তেতিয়াহ'লে শ্বিপিংটো ফ্ৰী পাব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু অফাৰটো লাভ কৰিবলৈ সোনকালে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত বুকিং কৰি ল'ব। নেক্সট আৰু এটা ইউনিক প্ৰডাক্ট দেখুৱাব ওলাইছোঁ। এটা পেপা ডিজাইনৰ গল্পটা হয়। এয়া পেপা ডিজাইনৰ গল্পটা হয়, যেতিয়া মেখেলা চাদৰৰ লগত পিন্ধিব খুব বেছি ধুনীয়া লাগিব, অৰিজিনেল লুকটো আহিব। এতিয়া যিহেতু মই চেলোৱাৰ পিন্ধি আছোঁ, ইয়াতে আপোনালোকে ধৰিব নোৱাৰিব পাৰে। গোটেইখিনি পেপা ডিজাইনৰ কাম কৰা আছে আৰু ভিতৰখনৰ খুব ধুনীয়া হাতৰ কামৰ কাটিং ষ্টাইল, কাটনি ষ্টাইলৰ ফুলৰ ডিজাইন কৰা আছে। মীনা কৰা থাকিব, ৰেড মীনা।
বেক সাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে আৰু ইয়াৰিংছৰ ডাবল লেয়াৰত টপ ডিজাইনত আছে এনেকৈ টপতে আছে কিন্তু ডাবল লেয়াৰত আছে যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব আৰু প্ৰাইচটো একেবাৰে কম দামত দিয়া গৈছে মাত্ৰ 560 ৰুপিজ শ্বিপিংটো ফ্ৰী পাব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব যেতিয়া পিন্ধিব ইয়াৰ অৰিজিনেল লুকটো আহিব খুব ধুনীয়া লাগিব পিন্ধিলে অনলি 560 ৰুপিজত ল'ব পাৰিব নেক্সট দেখুৱাইছোঁ বৰ্তমান শ্বৰ্টছ যিসকলে চাই মোৰ তেওঁলোকে গম পাইছে খুব বেছি ডিমাণ্ডত থকা এটা প্ৰডাক্ট যিটো অফাৰত পাই আছে অনলি 530 ৰুপিজত 9 বলৰ এটা ছেট দিছোঁ তাতে 9 বলটো থাকিবই লগতে ডিজাইন থাকিব কমপ্লিট এটা ছেটৰ ডিজাইন থাকিব তাতে 9 বল থাকিব 9টা বলমণি এটা ডাঙৰ মিডিয়াম স্মল এনেকৈ থাকিব বেক সাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব এইটো আপোনালোকে গলপটা টাইপত পিন্ধিব পাৰিব লুজ কৰি পিন্ধিব পাৰিব ইয়াৰিংছ থাকিব এইযোৰ আৰু এই 9টা বলৰ ছেটটো আপোনালোকে লাভ কৰি আছে অনলি 530 শ্বিপিং ফ্ৰী বহুতৰ বুকিং হৈছে এইটো ৰিষ্টক কৰাই আকৌ দিব লগাত কৰিছোঁ এতিয়া যিহেতু আৰু 10 পিছমান আছে যিসকলে ল'ব বিচাৰিছে লং ভিডিঅ'ত দি দিছোঁ আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব অনলি 530 শ্বিপিং ফ্ৰী 9 বলৰ বলমণি লৈ থ'ব পাৰিব যেতিয়া অফাৰ দিওঁ অফাৰবোৰ মিছ নকৰিব লৈ থ'লে আপোনালোকে বহুখিনি কমত পায় পিছৰ যেতিয়া অফাৰ দিয়া থাকে সেই অফাৰতে আপোনালোকে বুকবোৰ কৰিব পিছত কিন্তু অফাৰবোৰ নাথাকে নেক্সট ইমান বেছি ধুনীয়া এটা প্ৰডাক্ট দেখুৱাব ওলাইছোঁ যিসকলে মেৰুন কালাৰৰ কালেকশ্যন বিচাৰি আছিলে তেওঁলোকৰ কাৰণে এইটো মই ভিডিঅ'ত যিমান পাৰোঁ দেখুৱাইছোঁ কিন্তু ৰিয়েলত বেছি ধুনীয়া হয় এইটো ৰেড নহয় ডাৰ্ক কালাৰত হ'ব মেৰুন কালাৰ আছে ইমান বেছি ধুনীয়া লাগিছে ডিজাইনটো যিহেতু আপোনালোকে গম পাইছিলে এনেকুৱা ঢোল মাদলি ডিজাইনত বহুতে বিচাৰে পিন্ধিলে যে বহুত বেছি ধুনীয়া লাগিব মই অৰিজিনেল লুকটো আনিব পাৰিছোঁ নাই ইমান দূৰ ভিডিঅ'ত নাজানো কিন্তু ইমান বেছি ধুনীয়া হয় ৰিয়েলত যিসকলে ল'ব তেওঁলোকে নিজে ৰিভিউ দিব বুলি মোৰ আশা থাকিলে ইমান বেছি ধুনীয়া ডিজাইন আহিছে ইয়াৰিংছ থাকিব এইযোৰ স্পেচিয়েলি কালাৰটো যিহেতু এইটো ডিজাইন আগতে আনিছোঁ বাকী কালাৰ কিন্তু কালাৰটো ইমান ধুনীয়া ডাৰ্ক ৰেডত আহিছে এইটো মেৰুন কালাৰ বুলি ক'ব পাৰোঁ মেৰুন কালাৰত পিন্ধিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব কোৱালিটি বহুত বেছি ভাল পাব অনলি 20 ৰুপিজ ৰিয়েলত কিন্তু বহুত বেছি ধুনীয়া লাগিব মই যিমান দূৰ পাৰিছোঁ ভালকৈ দেখুৱাব চেষ্টা কৰিছোঁ কিন্তু ৰিয়েলত বেছি ধুনীয়া হয় অনলি 420 ৰুপিজত লাভ কৰি আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব নেক্সট দেখুৱাইছোঁ আৰু এটা অফাৰ প্ৰাইজৰ প্ৰডাক্ট যিটো আপোনালোকে সদায় বিচাৰে লুকাপৰা কালেকশ্যন আৰু এইটো ডাঙৰ চাইজত আছে লুকাপৰাটো দেখিছে আপোনালোকে খুবেই ধুনীয়া মই আপোনালোকক জনাইছোঁ ভিডিঅ'ত যিমান ধুনীয়া দেখিছে ৰিয়েলত আৰু বেছি ধুনীয়া হয় প্ৰডাক্টখিনি বিৰাট বেছি ধুনীয়া এটা কালেকশ্যন আৰু অফাৰ মূল্যত আপোনালোকে লাভ কৰিছে মাত্ৰ 350 টকা 350 ৰুপিজত লাভ কৰি আছে আৰু দেখিছে লুকাপাৰটো ডাঙৰ চাইজত আছে ইয়াৰিংছ থাকিব এইযোৰ বেক চাইডে টাৰ্চেল পাই যাব অনলি 399ত লাভ কৰিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব সিংগল যদি এটা লয় তেতিয়াহ'লে শ্বিপিংটো এক্সট্ৰা পৰিব আৰু যদি দুটা লয় এনেকুৱা প্ৰডাক্ট তেতিয়াহ'লে শ্বিপিংটো ফ্ৰী পাব নেক্সট কালাৰটো দেখুৱাইছোঁ কমপ্লিট হোৱাইট কালাৰত আছে কমপ্লিট হোৱাইটত আছে বহুত বেছি ধুনীয়া কালেকশ্যন হয় একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ মাজে মাজে গল্ডেনৰ কাম কৰা আছে যিহেতু ইয়াতে দুটা গল্ডেন মনিও কাম কৰা হৈছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব মই যিটো এংগলত আপোনালোকক ভালকৈ দেখুৱাব পাৰোঁ তেনেকৈ চেষ্টা কৰিছোঁ আৰু ৰিয়েলত ইমান বেছি ধুনীয়া মই কেমেৰাত সিমানখিনি আনিব পৰা নাই বহুত বেছি ধুনীয়া অনলি 350 ৰুপিজত লাভ কৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব আৰু এনেকুৱা অফাৰবোৰ একেবাৰে মিছ নকৰিব কাৰণ এই অফাৰবোৰ সদায় নাহে গতিকে এতিয়াই লৈ থৈ দিব আপোনালোকে প্ৰাইচটো একদম ৰিজনেবল অনলি 350 ৰুপিজতে লাভ কৰিব এইটো পাৰ্পল কালাৰ আছে খুব ধুনীয়া বীজখিনি আপোনালোকে যিটো লাইট কালাৰ দেখিছে তেনেকুৱা নহয় ডাৰ্ক কালাৰতে পাব খুব ধুনীয়া এটা কালেকশ্যন অনলি 350 ৰুপিজতে লাভ কৰি আছে এইটো পাৰ্পল কালাৰত আছে নেক্সট কালাৰটো দেখুৱাইছোঁ এইটো ব্লু কালাৰত থাকিব ব্লু কালাৰটো অকণমান বেলেগকৈ দিয়া গৈছে পাৰ্ল আৰু ব্লু কম্বিনেশ্যনত দিয়া গৈছে যদি এইটো ভাল লাগিছে আপোনালোকৰ এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ অনলি 350 ৰুপিজতে লাভ কৰিছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব অনলি 350 ৰুপিজ 350 টকাতে পাই আছে নেক্সট দেখুৱাইছোঁ এযোৰ পাইপ খাৰুটো আপোনালোকে বহুত পিন্ধিলে এইবাৰ অকণমান বেলেগ ধৰণৰ পাইপ খাৰু লৈছোঁ ষ্টন ইউজ কৰা পাইপ খাৰু হয় আৰু এই ষ্টনকেইটা হোৱাইটত আহিব আৰু পিংকত আহিব এইখিনি বস্তু বেক কেমেৰাই যেতিয়া দেখুৱাওঁ ইমান বেছি ধুনীয়া আহে তো ফ্ৰণ্ট কেমেৰাত আমি ইমানখিনি লৈ আনিব পৰা নাই সেই গতিকে মই আপোনালোকক কওঁ শ্বৰ্ট ভিডিঅ'বোৰ চাব আগতীয়াকৈ আপডেটবোৰ পায় শ্বৰ্ট ভিডিঅ'ত আপোনালোকে সোনকালে আপডেটটো পায় আৰু আগতীয়াকৈ ল'বও পাৰিব সেইটো আৰু বেছি ভালকৈ দেখা পায় এইখিনি কাটিং ষ্টাইলত আছে যদি হোৱাইট কালাৰৰ ষ্টনৰ এই কালেকশ্যনটো ল'ব খুজিছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু ইয়াৰ কপাৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব সাইজ 2.4 2.6 2.8 সকলে বুক কৰিব পাৰিব
আৰু সেম ডিজাইনতে যদি হোৱাইট ষ্টনত ল'ব বিচাৰিছে এইযোৰো মই দেখুৱাইছোঁ হোৱাইট ষ্টনত ল'ব বিচাৰিলে হোৱাইট ষ্টনতো ল'ব পাৰিব ডিজাইনটো চাওক এইটো হোৱাইট ষ্টনত ল'ব বিচাৰিলে হোৱাইট ষ্টনত আৰু পিংক ষ্টনত ল'ব বিচাৰিলে পিংক ষ্টন বুলি ক'ব সাইজ 2.46 আৰু 2.8 লৈ ল'ব পাৰিব ডিজাইনটো নিশ্চয় দেখিছে খুবেই ধুনীয়া একদম ৰিয়েল গোল্ডত বনাই লোৱাৰ নিচিনা হ'ব বহুত বেছি ধুনীয়া কালেকশ্যন নেক্সট আৰু এটা ইউনিক কালেকশ্যন দেখুৱাব ওলাইছোঁ ইউনিক কিয় য়েল্লো কালাৰ খুব কমেই কালেকশ্যন আহে আৰু য়েল্লো কালাৰ এই কালেকশ্যনটো একেবাৰে নতুন আহিছে বৰফি ষ্টাইলত আহিছে সেম ডিজাইন আছে খুব ধুনীয়া এনেকুৱা যদি কাপোৰ আছে আপোনালোকৰ নতুনকৈ লৈছে তেতিয়াহ'লে এইটো বৰ ধুনীয়া ডিজাইন এটা আহিছে পাৰ্মনিক কম্বিনেশ্যন য়েল্লো আৰু হোৱাইট কম্বিনেশ্যনৰ যদি কিবা প্ৰডাক্ট লৈছে তেতিয়া এটা পাৰফেক্ট চইচ হ'ব খুব ধুনীয়া ডিজাইন এটা আহিছে আৰু এইটো লাভ কৰিব অনলি 550 ৰুপিছত বহুত বেছি ধুনীয়া কালেকশ্যন বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব পাৰ্ল আৰু হোৱাইট য়েল্লো কম্বিনেশ্যন জাষ্ট ৱাও কালেকশ্যন যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব আৰু যিহেতু আপোনালোকক জনাইছোঁ শ্বৰ্টছত যেতিয়া দিওঁ শ্বৰ্টছৰ আপডেটটো সোনকালে পাই যায় কিন্তু এইটো লং ভিডিঅ'ত প্ৰথম দেখুৱাইছোঁ সোনকালে বুক কৰি ল'ব শ্বৰ্টছত পালে সোনকালে বুক হৈ যায় আপোনালোকে লং ভিডিঅ'ত আজি প্ৰথম পাইছে যিহেতু সোনকালে বুক কৰি ল'ব অনলি 550 ৰুপিজ শ্বিপিং ফ্ৰীত পাই আছে আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ নতুন নতুন আৰু ধুনীয়া কালেকশ্যন আহিছে সেইবোৰ অফাৰ প্ৰাইজত আপোনালোকক দি দিম আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু শ্বৰ্টবোৰ চাবলৈ একেবাৰে নাপাহৰিব কাৰণ তাতে সোনকালে আপডেটবোৰ পাই থাকে আপোনালোকে